আজি রাজ্যৰ 23,956 শিক্ষকক নিযুক্তি পত্ৰ বিতৰণ কৰিব চৰকাৰে খানাপৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত হ'ব নিযুক্তি পত্ৰ বিতৰণ সমগ্ৰ শিক্ষাৰ অধীনত ঠিকাভিত্তিকভাৱে বিতৰণ কৰা হ'ব নিযুক্তি পত্ৰ এই নিযুক্তিৰে যোৱা তিনি বছৰত 1,24,345 নিযুক্তিৰ দাবী মুখ্যমন্ত্ৰী জিএমচিএইচত নিশা বিধায়ক অখিল গগৈৰ স্বাস্থ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিগত কিছুদিন ধৰি জিএমচিএইচত চিকিৎসাধীন হৈ আছে ৰাজ্য দলৰ সভাপতি অখিল গগৈ উপযুক্ত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ মুখ্যমন্ত্ৰী বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন ব্লু প্ৰিণ্ট বিশ্বজিৎ দৈমাৰীক CEM প্ৰক্ষেপেৰে বিটিআৰ দখলৰ লক্ষ্য বিজেপিৰ আসন্ন মন্ত্ৰীসভা সম্প্ৰসাৰণত নতুন দায়িত্ব পাব বিশ্বজিৎ দৈমাৰীয়ে নিশা পৰ্যন্ত মহানগৰীৰ একাংশ অঞ্চলত কৃত্ৰিম বান হাতীগাঁও ৰুক্মিণীগাঁও অনিল নগৰ নবীন নগৰত নিশা পৰ্যন্ত একাংশ পৰ্যন্ত পানী ৰুক্মিণীগাঁৱত নলাত সোমাল পথচাৰী হাতীগাঁৱৰ বিধ্বস্ত পথত পানীৰ মাজতে বাগৰিল ই ৰিক্সা ৰাজ্যৰ যোগান বিভাগত সংঘটিত হৈছে শ শ কোটি টকাৰ বিয়াগোম আটা কেলেংকাৰী সুলভ মূল্যৰ দোকানত চৰকাৰী আটা যোগান ধৰি অহা বুলি মন্ত্ৰী ৰঞ্জিত দাসে তথ্য দাখিলৰ পিছতে পোহৰলৈ আহিছে লুণ্ঠনৰ ছবি বছৰ বছৰ ধৰি সুলভ মূল্যৰ দোকানত আটা যোগান ধৰা নাই বিভাগে News18ৰ চৰজমিন তদন্তত পোহৰলৈ আহিল মন্ত্ৰীৰ মিথ্যাচাৰ গাখীৰৰ নামত ৰাজ্যৰ গ্ৰাহকক বৰ বিষ খুৱাইছে একাংশ গোৱালে গৰুৰ গাখীৰ বুলি নিম্নমানৰ পাউডাৰৰ পৰা তৈয়াৰী গাখীৰ বিক্ৰী কৰি একাংশ বিক্ৰেতাই লুটি আহিছে গ্ৰাহকক বঙাইগাঁৱত ৰাজপথতে 2 নম্বৰী গাখীৰৰ বেহাত ধৰা পেলালে ৰাইজে মুকলিকৈ পানী আৰু পাউডাৰেৰে গাখীৰ বনোৱা কাণ্ড চকুত নপৰে খাদ্য সুৰক্ষা বিভাগত বিধানসভাৰ পিছত এইবাৰ ছ'চিয়েল মিডিয়াতো সন্দেহযুক্ত মিয়াৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নগাঁৱৰ ইউৰিয়া মিহলোৱা মাছ খাই উজনিৰ মানুহ কিডনীৰ জটিল ৰোগত আক্ৰান্ত হোৱা বুলি মন্তব্য বিহুক মিয়া গানলৈ ৰূপান্তৰ কৰা কাণ্ড অসমীয়াই নামানে বুলি দিলে হুংকাৰ জুম্মাৰ নামাজ বিৰতি সৰ্বসন্মতিক্ৰমে বিলোপ কৰা বুলি দাবী অৱশেষত মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছ এৰিলে ৰিপুণ বৰাই TMCৰ অসম প্ৰদেশৰ সভাপতি পদ ত্যাগ কৰিলে ৰিপুণ বৰাই পশ্চিমবংগৰ দলৰ অসমত গ্ৰহণযোগ্যতা নাই বুলি কৰিলে দল ত্যাগ TMC এৰি ৰিপুণ বৰাই পুনৰ কংগ্ৰেছত যোগদানৰ পূৰ্ণ সম্ভাৱনা কিছুদিন পূৰ্বে ৰকিবুল হুছেইনৰ সৈতে ৰিপুণ বৰাৰ হৈছিল গোপন বৈঠক অন্ধ্ৰপ্ৰদেশত বানৰ সংহাৰ ব্যাহত স্বাভাৱিক জীৱন যাত্ৰা এই পৰ্যন্ত 9 জন লোকৰ মৃত্যু বানৰ বাবে বাতিল কেইবাখনো ৰেলৰ চলাচল গুজৰাটতো অব্যাহত বানৰ তাণ্ডৱ ছেপ্টেম্বৰ মাহত দেশত পূৰ্বৰ তুলনাত অধিক হাৰত বৰষুণ হোৱাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰ